নমস্কাৰ। খবৰ আৰু খবৰত আজি এক গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম, বিশেষকৈ পৰিৱেশতন্ত্ৰ। গোলকীয় উষ্ণতাকে ধৰি আজি সমগ্ৰ বিশ্বই পৰিৱেশ লৈ চিন্তিত। শেহতীয়াকৈ এটা সংস্থা নেচাৰ কনজাৰ্ভেশ্যন ইনডেক্স, নেচাৰ কনজাৰ্ভেশ্যন ইনডেক্সে শেহতীয়া যি তথ্য প্ৰকাশ কৰিছে, সেই তথ্যত প্ৰকৃতি সংৰক্ষণৰ সূচাকাংকত ভাৰতৰ স্থান 174 নম্বৰত আছে আৰু 180খন দেশৰ 174 নম্বৰ স্থান পোৱা, ই সঁচাকৈ এক উদ্বেগৰ বিষয়। ভাৰতবৰ্ষৰ নিচিনা এখন প্ৰাচীন দেশ, যিটো পাশ্চ্য সভ্যতা বুলি কয়, কাৰণ ভাৰতবৰ্ষৰ এক দীঘলীয়া ইতিহাস আছে। আধ্যাত্মিক দিশৰ পৰা যদি চাওঁ, ভাৰতৰ এই পাশ্চ্য সভ্যতাৰ কথা বিভিন্ন দাৰ্শনিকে বৰ্ণনা কৰি কৈছে ইতিহাসত। আৰু আমি যদি মহাভাৰতৰ কাব্যৰ কথা কওঁ, মহাভাৰতৰ কাব্যটো শ্ৰীকৃষ্ণই অৰ্জুনক যেতিয়া গীতা উপদেশ দিছিল, তেতিয়াও পৰিৱেশৰ কথা কৈছে। শ্ৰীকৃষ্ণই অৰ্জুনক পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত গীতাত এনেধৰণে কৈছিল। वो वृक्ष से गिरे हुए फल के विषय में नहीं सोचता, वो वृक्ष के विषय में सोचता है, वनों के विषय में सोचता है। सामान्य मनुष्य को ईंधन के लिए लकड़ी चाहिए, तो वो वृक्षों को तब तक काटता चला जाएगा जब तक वन नष्ट न हो जाएं। परंतु मुनि प्रकृति में वनों के महत्व के विषय में सोचता है, प्रकृति के संतुलन के विषय में सोचता है, वनों और ऋतुओं के संबंध के विषय में सोचता है। আজিৰ পৰা 5000 পূৰ্বই ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক গীতা উপদেশ দিয়াৰ পাছতো ভাৰতবৰ্ষত বহু আচলতে পথ পৰিৱৰ্তন হ'ল। মোগলৰ শাসন হ'ল, ইংৰাজৰ শাসন আহিল, তাৰপৰা আমি স্বাধীন হ'লোঁ। কিন্তু আমি এতিয়া দেখা পাইছোঁ যে বৰ্তমান যিটো ভাৰতবৰ্ষৰ পৰিৱেশতন্ত্ৰৰ যি আচলতে এটা ভয়াৱহ অৱস্থা, কাৰণ এই যিটো সংস্থাই বিশেষকৈ প্ৰকৃতি সংৰক্ষণৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ স্থান যেনেধৰণে অৰ্ধনিৰ্মিত হৈছে, শেহতীয়াকৈ আমি দেখা পাইছোঁ উন্নত দেশসমূহে, কাৰণ উন্নত দেশসমূহেতে প্ৰথম বেছি পৰিৱেশ বিনষ্ট হৈছিল বুলি ক'ব লাগিব। কাৰণ উন্নত দেশসমূহে বিজ্ঞানৰ ন ন আৱিষ্কাৰকে ধৰি বিভিন্ন ধৰণৰ তেওঁলোকে যিসমূহ তাৰমানে কাৰখানা স্থাপন কৰিলে, তাৰ কাৰণে পৰিৱেশত বেয়াকৈ কুপ্ৰভাৱ পৰিছিল। আৰু উন্নয়নশীল দেশসমূহে পৰিৱেশ সংৰক্ষণত যদিও গুৰুত্ব দিছিলে, কিন্তু আমি দেখা পাইছোঁ এতিয়া উন্নত দেশসমূহ পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত আগবাঢ়ি আছে। কাৰণ প্ৰথম স্থানতে অধিকাৰ কৰিছে, যদি আমি চাওঁ, ডেনমাৰ্কৰ নাম আছে, ইষ্টেনিয়াৰ নাম আছে, ফিনলেণ্ডৰ নাম আছে, ব্ৰিটেইনৰ নাম আছে, অষ্ট্ৰেলিয়াৰ নাম আছে, ছুইজাৰলেণ্ডৰ নাম আছে, ৰোমানিয়াৰ নাম আছে। গতিকে এই যদি আমি চাওঁ, এই দেশসমূহে পৰিৱেশতন্ত্ৰ ৰক্ষাৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। আৰু অতিকে দুৰ্ভাগ্য কি, আমাৰ প্ৰতিবেশী যি ৰাষ্ট্ৰ, বিশেষকৈ শ্ৰীলংকাই কওঁ বা বাংলাদেশেই কওঁ বা পাকিস্তানেই কওঁ বা নেপাল কওঁ ভূটানেই কওঁ, ভাৰতবৰ্ষৰ স্থান তাতোতকৈও নিম্নগামী হৈছে যদি আমি এই সংস্থাৰ যি ৰিপৰ্ট। গতিকে ই সঁচাকৈ এক দুখজনক। আৰু আমি অসমৰ যদি কথা কওঁ, কাৰণ 80 দশকৰ পৰা আমি এই কথা বাৰে বাৰে কৈ আহিছোঁ, অসমৰ পৰিৱেশ সংৰক্ষণত যদিও আমি কওঁ ইংৰাজ চৰকাৰৰ কথা, ব্ৰিটিছৰ শাসনৰ কথা কওঁ, 200 বছৰীয়া শাসন আছিল, কিন্তু ব্ৰিটিছসকলে আমি দেখা পাইছোঁ 1872 চনতে যিখন এখন বিশ্বৰ অতিকে প্ৰাচীন বনাঞ্চল বুলি কয় নাম্বৰ বনাঞ্চল, তাক সংৰক্ষণ কৰিছিল। অকল সংৰক্ষণ কৰাই নহয়, তেওঁলোকে তাত এটা আইবি নিৰ্মাণ কৰিছিল 1911 চনতে। আৰু 1911 চনৰ আমি যদি তাত যিখন আচলতে তেওঁলোকৰ গেষ্ট আহিলে, তাত যিখন লিপিবদ্ধ হয়, তাত বিশ্বৰ বিভিন্ন প্ৰান্তৰ উদ্ভিদবিদ আহিছে, প্ৰাণীবিদ আহিছে, বিশেষকৈ সেই সময়ৰ এজন গুৰুত্বপূৰ্ণ বন বিষয় এ জে মিলৰ নিচিনা লোক আহিছে। 2001 চনৰ কথা, খ্ৰীষ্টোফাৰ বুলি এজন ব্ৰিটিছ মিউজিয়ামৰ উদ্ভিদবিদ,
তেখেত আহিছিলে নামবৰহাবিলৈ আৰু নামবৰহাবিত আমাৰে আসলে গোলাঘাটৰ গৌৰৱ বিশিষ্ট প্ৰকৃতিবিদ উদ্ভিদ বিজ্ঞানী আমাৰ শিক্ষাগুৰু ডক্টৰ পদ্মেশ্বৰ গগৈ ডাঙৰীয়াও তেখেতৰ লগত একেলগে এই নামবৰহাবিৰ স্পেচিছ যি কালেকশ্যন কৰিছিল তেখেতে সেইবোৰ তেখেতেও সহযোগ কৰিছিল আৰু এই বিজ্ঞানীজনেই আমাৰ গগৈ ছাৰৰ যি প্ৰতিভা তেখেতে যি ধৰণৰ আচলতে উদ্ভিদৰ ওপৰত যি চিনাক্তকৰণ সেই চিনাক্তকৰণত দেখি অভিভূত হৈ এবিধ ঢেকীয়াৰ নাম তেখেতৰ নামাকৰণ কৰিছিল গতিকে এইটো আচলতে আমাৰ কম গৌৰৱৰ কথা নহয় কিন্তু আমি দেখা পাওঁ যে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যদি অসমৰ পৰিৱেশ সংৰক্ষণৰ কথা কওঁ বা পৰিৱেশতন্ত্ৰ সংৰক্ষণৰ যদি কথা কওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে পূৰ্বৰ ঠিক স্বাধীনতাৰ পিছৰ পৰা যদি চাওঁ যদিও স্বাধীনতাৰ পিছত কিছু হ'লেও সংৰক্ষণ হৈছিল আমি এই কথা উল্লেখ কৰিছিল এদিন যে বন বিভাগ সেই সময়ত যিধৰণে কাৰ্যক্ষম আছিল আজিৰ তাৰিখত সেয়া নাই কাৰণ বন বিভাগৰ কাৰ্যালয়সমূহ বনত আছিল কিন্তু আজি বন বিভাগৰ কাৰ্যালয় চহৰমুখী হ'ল আৰু দুৰ্ভাগ্যজনক এইটো কথা আজিৰ তাৰিখত গোলাঘাট বন বিভাগত যিটো চাৰিটা ৰেঞ্জ সেই চাৰিটা ৰেঞ্জত চাৰিজন আচলতে বনাঞ্চলিক বিষয়া নাই এ চি এফ নাই আমাৰ কাষৰে যদি যোৰহাট জিলাৰ কথাও যোৰহাট জিলাত দুটা ৰেঞ্জ যোৰহাট আৰু মৰিয়নী ৰেঞ্জ তাতো দেখা পাইছোঁ যে তাতো ৰেঞ্জাৰ নাই এ চি এফ নাই গতিকে এনেধৰণে আচলতে আজিৰ তাৰিখত বন বিভাগটো চলিছে গতিকে মই এই দুখন জিলাৰকৈ এটা উদাহৰণহে দিছোঁ গতিকে আজি অসমৰ বিভিন্ন জিলাত বন বিভাগৰ আচলতে যোনে আচলতে বন বিভাগ পৰিচালনা কৰিব যদি তাত বিষয়াই নাথাকে কেনেকৈ ধৰণে আচলতে এই বিভাগটো চলিব গতিকে ই অত্যন্ত আচলতে এটা উদ্বেগৰ বিষয় আৰু আমি যদি সংৰক্ষণৰ কথা কওঁ আজি অসমত আঠখনকৈ ৰাষ্ট্ৰীয় উদ্যান আছে আৰু এই চৰকাৰৰ দিনতে তিনিখনকৈ ৰাষ্ট্ৰীয় উদ্যান ঘোষণা হৈছে দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানৰ কথা কওঁ যদিও ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ কথা কওঁ যদিও চিকনাজাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কথা কওঁ যদি গতিকে এইটো নহয় ৰাষ্ট্ৰীয় উদ্যান আৰু বন্যপ্ৰাণী অভয়াৰণ্যৰ যদি কথা কওঁ প্ৰায় বিশখনত বন্যপ্ৰাণী অভয়াৰণ্য আছে আৰু যদি বনাঞ্চলৰ কথা কওঁ বনাঞ্চলটো এখন দীঘলীয়া লিষ্ট বুলি ক'ব লাগিব কাৰণ আমি যদি প্ৰথম কামৰূপ জিলাৰ কথা কওঁ কামৰূপ জিলাৰ পূব বন সংমণ্ডলতেই সেই সময়ত 32খন বনাঞ্চল আছিল কামৰূপ পশ্চিম বন সংমণ্ডলত 34খন বনাঞ্চল আছিল উত্তৰ কামৰূপ বন সংমণ্ডলত 13খন বনাঞ্চল আছিল আৰু গোৱালপাৰা জিলা যদি কথা কওঁ গোৱালপাৰা বন সংমণ্ডলত প্ৰায় 56খন বনাঞ্চল আছিল আৰু দৰঙৰ যদি কথা কওঁ দৰং পূব সংমণ্ডলত 6খন আৰু পশ্চিম সংমণ্ডলত 7খন বনাঞ্চল আছিল লখিমপুৰৰ যদি কথা কওঁ 14খন আছিল লখিমপুৰ বন সংমণ্ডলত নগাঁৱৰ যদি কথা কওঁ নগাঁৱৰ দক্ষিণ বন সংমণ্ডলত 6খন আছিল নগাঁও বন সংমণ্ডলতে প্ৰায় 21খন আছিল আৰু আমি যদি কুকুৰাজাৰৰ কথা কওঁ কুকুৰাজাৰতো প্ৰায় 8খনতকৈ অধিক বনাঞ্চল আছিল আৰু যদি ধুবুৰীৰ কথা কওঁ ধুবুৰীটো 19খন বনাঞ্চল আছিল আৰু ডিব্ৰুগড় জিলাৰ যদি কথা কওঁ উজনি অসমৰ ডিব্ৰুগড় জিলাটো 7খনকৈ বনাঞ্চল আছিল আৰু যদি আমি গোলাঘাট বন সংমণ্ডলৰ কথা কওঁ গোলাঘাট বন সংমণ্ডল যিটো অবিভক্ত যদি আমি গোলাঘাট যোৰহাট শিৱসাগৰ জিলা ধৰোঁ তেতিয়াহ'লে আমি দীঘলীয়া তালিকা বনাঞ্চলৰ আৰু তাৰ ভিতৰত বহু বনাঞ্চল ধ্বংস হ'ল আৰু ডুমডুমা বন সংমণ্ডলৰ যদি কথা কওঁ 21খন বনাঞ্চল ডুমডুমা বন সংমণ্ডলত আছিল ঠিক সেইদৰে বৰাক ভেলী বা কাৰ্বি আংলঙৰ যদি কথা কওঁ কাৰ্বি আংলঙতো এটা বৃহৎ অঞ্চল বনাঞ্চলেই আছিল কাৰণ সিংহাসন পাহাৰৰ যদি কথা কওঁ কাৰ্বি আংলঙৰ যদি ধনশিৰি দলদেলিৰ কথা কওঁ দিচামাৰ যদি কথা কওঁ এখন দীঘলীয়া লিষ্ট কাৰ্বি আংলঙৰ ঠিক সেইমতে হামৰেঙৰ কথা কওঁ যদিও আমৰেং আছে ডিমা হাছাৱৰ যদি আমি কথা কওঁ ডিমা হাছাৱত বৰাইল বনাঞ্চল লংটিং মোপা বনাঞ্চল ক্ৰমিং বনাঞ্চল এই ক্ৰমিং বনাঞ্চল আচলতে 10,841 হেক্টৰ আৰু এই ক্ৰমিং বনাঞ্চলৰে সংযোগ কৰি 8খন গাঁও মিলি শেহতীয়াকৈ চৰকাৰে আদানীক
9000 বিঘা মাটি এশিয়ার ভিতরতে বৃহত সিমেন্ট ফ্যাক্টরি খুলিবর বাবে তেওঁলোকক মাটি আবন্টন দিছে। গতিকে আমি এটু নহয়, আমাক উন্নয়ন লাগিব, কিন্তু উন্নয়নৰ কাৰণে আমি পৰিবেশ যেটো সন্তুলন আমি সেইটো আচলতে বজাই ৰাখিব লাগিব। কিন্তু আজি যি আচলতে এই সমগ্ৰ ভাৰতবৰ্ষৰ যিখন ছবি সঁচাকৈ এক দুখজনক, কাৰণ ভাৰতবৰ্ষৰ নিচিনা এখন ঐতিহ্যময় এক ইতিহাসপূৰ্ণ দেশত আজি পৰিবেশ সংৰক্ষণৰ ক্ষেত্ৰত এনেকুৱা এটা হ'ব নালাগিছিল। আমি যদি পূৰ্বৰ চৰকাৰৰ কথা কওঁ আৰু বৰ্তমান চৰকাৰে 10 বছৰ শাসন কৰিলে আমি দেখিলোঁ এই 10টা বছৰেও আমি যেনেকুৱা ধৰণৰ পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত কিছুমান ভাগ এনেকুৱা ধৰণৰ তাৰমানে নেতিবাচক আইন তেওঁলোকে প্ৰযোজ্য কৰিব বিচাৰিলে, যাৰ কাৰণে আচলতে আমি ভাবোঁ পৰিৱেশ সংৰক্ষণত বাধাৰ সৃষ্টি হৈছে। আমি এইটো কাৰণে আচলতে ক'ব খোজোঁ, অকল কাৰণ ভাৰতবৰ্ষৰ যদি কথা কওঁ, কাৰণ প্ৰকৃতিয়ে ভাৰতবৰ্ষক বহুত দিছে, বিশেষকৈ হিমালয় দিছে প্ৰকৃতিয়ে। হিমালয় আমি উচ্চিঙৰ যদি কথা কওঁ বা সেউজ বনাঞ্চলৰ কথা কওঁ, যদি বৰ্ষাৰণ্যৰ কথা কওঁ, বিশেষকৈ উত্তৰাখণ্ডৰ যি বনাঞ্চল সেই বনাঞ্চলসমূহৰ এক গুৰুত্বপূৰ্ণ ভূমিকা আছে। কাৰণ আৰু এই উত্তৰ প্ৰদেশতে এটা সময়ত গাৰোৱালত বনাঞ্চল সংৰক্ষণৰ কাৰণে চিপকো আন্দোলন হৈছিল। এইবোৰ কথা আচলতে লিপিবদ্ধ হৈ আছে যে পৰিৱেশ সংৰক্ষণৰ কাৰণে জনসাধাৰণ কিমান সচেতন। তাৰপিছত দেখা যায় চৰকাৰে যেনেধৰণে বনাঞ্চল সংৰক্ষণৰ কাৰণে গুৰুত্ব দিব লাগিছিল, আজিৰ তাৰিখত সেইটো দিয়া নাই। নহ'লে আচলতে আজি এই যিটো ভাৰতৰ স্থান, আজি তলৰ পৰা আচলতে 180খন দেশৰ ভিতৰত 174খন দেশ হোৱাটো সঁচাকৈ এক দুৰ্ভাগ্যজনক। গতিকে এই ক্ষেত্ৰত আমি ভাবোঁ কেন্দ্ৰীয় চৰকাৰে হ্ৰস্বম্যাদী হওক দীৰ্ঘম্যাদী পদক্ষেপ ল'ব লাগিব। তেহে মই ভাবোঁ প্ৰকৃতিৰ যি সন্তুলন, যি এটা ভাল এটা আমি পৰিৱেশ পাবলৈ হ'লে এই ক্ষেত্ৰত আমি কিছু আঁচনি ল'বই লাগিব। বিশেষকৈ আমি যদি চাওঁ বনাঞ্চলৰ কথা, আমি ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত বিভিন্ন বনাঞ্চল, পশ্চিম ঘাটৰ কথা কওঁ, আৰু এই বনাঞ্চলসমূহৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে। আজি পশ্চিম ঘাটৰ যদি আমি নদীৰ কথা কওঁ, গোদাৱৰী নদীৰ কথা কওঁ, যদি কৃষ্ণা নদীৰ কথা কওঁ, কাবেৰী নদীৰ কথা কওঁ, এইসমূহ সব পশ্চিম ঘাট পৰ্বতমালাৰ পৰা আহিছে। কিন্তু আজি পশ্চিম ঘাট পৰ্বতমালাৰো এনেকুৱা এটা অৱস্থা, তাত এনেধৰণৰ ধ্বংসকাৰ্য চলিছে, আজি খননৰ বাবে তেওঁলোকে বেদান্ত গ্ৰুপক কিছু অংশ এৰি দিছে, ৰেল লাইন নিৰ্মাণ কৰিছে, মানে তাৰ যিটো জৈৱ বৈচিত্ৰতা সম্পূৰ্ণ ধ্বংস হৈ পৰিছে পশ্চিম ঘাট পৰ্বতত। আৰু এই যি জৈৱ বৈচিত্ৰতা ধ্বংস হৈছে তাৰ কুপ্ৰভাৱ দাক্ষিণাত্যত খুব বেয়া ধৰণে পৰিছে। কাৰণ আজি যদি মই দাক্ষিণাত্যৰ এখন উল্লেখযোগ্য চহৰ বাংগালোৰৰ যদি কথা কওঁ, বাংগালোৰৰ যিটো পৰিৱেশ আছিলে সেই পৰিৱেশ আজি এই গোলকীয় উষ্ণতাই হওক তাৰ পৰিৱেশ বহু বিনষ্ট ঘটিছে বিভিন্ন প্ৰান্তত ভাৰতবৰ্ষৰ এই এনেকুৱা ধৰণৰ। আৰু অসমৰ যদি মই কথা কওঁ, অসমতো এটা সময়ত এটা ভাল পৰিৱেশ আছিল, কাৰণ এই যিটো 80 দশকৰ পৰা যি গছ গছনি কটা হ'ল, অৱশ্যে উত্তৰ পূৰ্বাঞ্চলৰ এই বৃহৎ গছ গছনি কটাৰ বাবে গোধাবৰ্মনে উচ্চতম ন্যায়ালয়ত এক গুৰুত্বপূৰ্ণ গোচৰ তৰিছিল। উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ বাবে যদিও উত্তৰ পূৰ্বাঞ্চলত 1996 চনৰ পৰা গছ কটা নিষিদ্ধ হ'ল, তথাপিও দেখা যায় যেন উচ্চতম ন্যায়ালয়ৰ আইনকো অৱমাননা কৰি এতিয়া অসমত পৰ্বত পাহাৰ বা জান জুৰি বা গছ গছনি যিধৰণে ধ্বংসকাৰ্য চলি আছে, ই অনাগত দিনত অসমো আচলতে মৰিশালি হ'বলৈ গৈ আছে। আমি যদি পাটকাই পৰ্বতৰ কথা কওঁ, আমি এই সময়ত এজন সংবাদকৰ্মী হিচাপে পাটকাই পৰ্বতৰ কথা আমি বহুবাৰ উনুকিয়াইছোঁ। আৰু ইয়াৰ মাজত যদি আমি নগা পাহাৰৰ কথা কওঁ, না নগা পাহাৰৰ পৰা কেইবাখনো নদী উৎপন্ন হৈছে, কিন্তু নগা পাহাৰটো সেই একে বনাঞ্চল ধ্বংসৰ কাৰণে আজি তাত পৰিৱেশৰ এটা কুপ্ৰভাৱ পৰিছে। অৰুণাচলৰ যদি কথা কওঁ, অৰুণাচলত শেহতীয়াকৈ চৰকাৰে এই নদীসমূহত যিটো 12টাকৈ নতুনকৈ পুনৰ আকৌ জলবিদ্যুৎ প্ৰকল্প, বৃহৎ জলবিদ্যুৎ প্ৰকল্প স্থাপনৰ আঁচনি লৈছে। মই ভাবোঁ এই ক্ষেত্ৰত অনাগত দিনত অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ ওপৰতো বেয়াকৈ প্ৰভাৱ পৰিব।
আৰু যদি আমি কামৰূপৰ যদি কথা কওঁ, নগাঁও যদি কথা কওঁ, নগাঁৱৰ যি বামুনী পাহাৰ, সেই পাহাৰটোকে টকলা কৰি পেলালে। বিভিন্ন প্ৰান্তৰ আজি কাৰ্বি আংলঙৰ যদি কথা কওঁ, কাজিৰঙাৰ কাষতে লাগি থকা কাৰ্বি পাহাৰত যিধৰণে আচলতে আজি গছ গছনি কাটি পাহাৰ ধ্বংস হৈছে, ইয়াৰ এটা কুপ্ৰভাৱ কৰিছে। সিংহাসন পাহাৰৰ কথা আমি আগতেও আলোচনা কৰিছোঁ, কাৰণ সিংহাসন পাহাৰতো কেইবাখনো উল্লেখযোগ্য নদী আছে। এই নদীসমূহ আজি বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে এই বনাঞ্চল ধ্বংস হোৱাৰ বাবে। গতিকে আমি যদি চৰকাৰে এই ক্ষেত্ৰত আচলতে গুৰুত্ব নিদিয়ে, আজি যি তথ্য আজি ওলাইছে, বিশেষকৈ এই তথ্যৰ যদি চাওঁ, প্ৰকৃতি সংৰক্ষণৰ ক্ষেত্ৰত চৰকাৰে গুৰুত্বপূৰ্ণ পদক্ষেপ ল'ব লাগিব, তেহে আমি ভাবোঁ আমি এটা ভাল পৰিৱেশ পাম বা নৱপ্ৰজন্মই এটা ভাল পৰিৱেশ পাব। গতিকে মই আজি খবৰ আঁৰৰ খবৰত ইমানতে আচলতে মুখনি মাৰিছোঁ। পুনৰ এটা বিষয়লৈ আপোনালোকৰ ওচৰলৈ আহিম। নমস্কাৰ।